উত্তৰ পূৰ্বাঞ্চলত মহিলা সবলীকৰণ আৰু বিদ্ৰোহী সমস্যাৰ মীমাংসা বিষয়ক আলোচনাৰে গুৱাহাটীত সপ্তদশ কমনৱেলথ সংসদীয় সন্মিলন অনুষ্ঠিত। ভাৰত আৰু তাজিকিস্তানৰ মাজৰ কৌশলগত সহযোগিতা অধিক শক্তিশালী কৰাৰ বাবে কেইবাখনো দ্বিপাক্ষিক চুক্তি সম্পাদন। চাহ জনগোষ্ঠীৰ লোকসকলে পৰম্পৰাগত সংস্কৃতি জীয়াই ৰাখি বৃহত্তৰ অসমীয়া জাতিলৈ প্ৰশংসনীয় অৰিহণা আগবঢ়াইছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। এই বছৰৰ শেষলৈ নিৰ্বাচন অনুষ্ঠিত হ'বলগা পাঁচখন ৰাজ্যৰ EVM আৰু ডাক বেলত কাকতত প্ৰাৰ্থীৰ ফটো সন্নিৱিষ্ট কৰিবলৈ নিৰ্বাচন আয়োগৰ সিদ্ধান্ত। আৰু ভাৰতীয় বায়ুসেনা বাহিনীৰ শৌৰ্য বিক্ৰম আৰু সমৰ কৌশল প্ৰদৰ্শনেৰে আজি বাহিনীটোৰ 86 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন। নমস্কাৰ, সন্ধিয়াৰ বাতৰিৰ সৈতে মই নবজিৎ ডেকা। এতিয়া বিতং বাতৰি। লোকসভাৰ অধ্যক্ষ তথা কমনৱেলথ সংসদীয় সংস্থা ভাৰত অঞ্চল মণ্ডল 3ৰ সভানেত্ৰী সুমিত্ৰা মহাজনে আজি গুৱাহাটীৰ সপ্তদশ কমনৱেলথ সংসদীয় সন্মিলন উদ্বোধন কৰে। উদ্বোধনী ভাষণত মহাজনে উত্তৰ পূৰ্বাঞ্চলক দেৱতাৰ বিচৰণভূমি আৰু এছীয় দেশসমূহৰ বিভিন্ন সংস্কৃতি আৰু জনগোষ্ঠীক সম্প্ৰীতিৰ বান্ধোনেৰে আগবঢ়াই নিয়া অতিকৈ সুন্দৰ অঞ্চল বুলি অভিহিত কৰে। কোনো সমাজেই মহিলাৰ সবলীকৰণ অবিহনে বিকশিত হ'ব নোৱাৰে বুলি অভিহিত কৰি তেওঁ কয় যে সন্মিলনখনৰ প্ৰথম অধিৱেশনত মহিলা সবলীকৰণৰ বিষয়টো আলোচনাৰ বাবে হাতত লোৱাটোৱে অঞ্চলটোৰ বৈশিষ্ট্য প্ৰতিফলিত কৰিছে। অনুষ্ঠানত সন্মানিত অতিথিৰ ভাষণ দি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে CPA মণ্ডল 3ৰ উত্তৰ পূৰ্বাঞ্চলৰ আৰ্থ সামাজিক উন্নয়ন ক্ষিপ্ৰতাৰে আগবঢ়াই নিয়াত গুৰুত্ব দিব লাগিব। এই সন্মিলনে বিধায়কসকলক অঞ্চলটোৰ সামাজিক সাংস্কৃতিক আৰু অৰ্থনৈতিক প্ৰমূল্যসমূহ বুজি উঠাত সহায় কৰিব বুলিও তেওঁ কয়। সন্মিলনত অসমৰ বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামী, উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যিক বিধানসভাৰ অধ্যক্ষসকলৰ উপৰিও সাংসদ আৰু বিধায়কসকল উপস্থিত আছিল। অসম বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামীৰ পৰিচালনাত অনুষ্ঠিত কমনৱেলথ সন্মিলনৰ প্ৰথম অধিৱেশনত উত্তৰ পূৰ্বাঞ্চলত মহিলা সবলীকৰণ শীৰ্ষক আলোচনাত ইম্পালছ NGO নেটৱৰ্কৰ প্ৰতিষ্ঠাপক হাছিনা খাৰভিয়ে কয় যে অঞ্চলটোৰ মহিলাসকলে অতীজৰ পৰাই সময়মতে সাংগঠনিক ভূমিকা পালন কৰি আহিছে যদিও অগ্ৰণী ভূমিকা পালন আৰু উচিত সিদ্ধান্ত ল'ব পৰাকৈ তেওঁলোক সবলীকৰণ কৰিব লাগিব। আলোচনাত অংশগ্ৰহণ কৰি উত্তৰ পূৰ্বাঞ্চলক প্ৰতিনিধিত্ব কৰা অন্যান্য বক্তাসকলেও মহিলাসকলৰ যথাৰ্থ সবলীকৰণৰ বাবে শিক্ষাৰ ব্যাপক প্ৰসাৰত গুৰুত্ব আৰোপ কৰে। উত্তৰ পূৰ্বাঞ্চলত বিদ্ৰোহী সমস্যা সমাধানৰ বাবে সমূহীয়া প্ৰচেষ্টা শীৰ্ষক দ্বিতীয় অধিৱেশনৰ আলোচনাত অংশগ্ৰহণ কৰি কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ আভ্যন্তৰীণ নিৰাপত্তাৰ বিশেষ সচিব ৰীণা মিত্ৰই কয় যে উত্তৰ পূৰ্বাঞ্চলৰ বিদ্ৰোহাত্মক পৰিস্থিতিৰ চমকপ্ৰদ উন্নতি ঘটিছে আৰু 2017 চনত প্ৰকাশ্য হৈ পৰিছে। বিদ্ৰোহীসকলৰ বাবে আত্মসমৰ্পণ তথা পুনৰ সংস্থাপন আঁচনি, নিৰাপত্তা ব্যয়ৰ পৰিপূৰ্তি আৰু ৰাজ্যিক আৰক্ষী বাহিনীৰ আধুনিকীকৰণকে ধৰি কেন্দ্ৰই আগবঢ়োৱা বিভিন্ন আঁচনিয়ে অঞ্চলটোৰ পৰিস্থিতি চমকপ্ৰদভাৱে উন্নত কৰাত সহায় কৰিছে বুলিও তেওঁ লগতে কয়। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কয় যে ভাৰত আৰু তাজিকিস্তানে উভয় দেশৰ মাজৰ কৌশলগত সহযোগিতা অধিক শক্তিশালী কৰিবলৈ সন্মতি প্ৰকাশ কৰিছে। তাজিকিস্তানত কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ বাবে ভাৰতে দেশখনক 20 নিযুত মাৰ্কিন ডলাৰৰ সাহায্য প্ৰদান কৰিব। তাজিকিস্তান ভ্ৰমণৰ আজি দ্বিতীয় দিনা ৰাষ্ট্ৰপতি কোবিন্দে দেশখনৰ ৰাষ্ট্ৰপতি ইমোমালি ৰহমানৰ সৈতে দ্বিপাক্ষিক আলোচনাত মিলিত হোৱাৰ সময়ত ভাৰত আৰু তাজিকিস্তানে কেইবাখনো চুক্তি সম্পাদন কৰে। কোবিন্দে কয় যে ভাৰত আৰু তাজিকিস্তান আন্তৰ্জাতিক শান্তি সুস্থিৰতাৰ প্ৰতি ভাবুকি চপাই অনা সন্ত্ৰাস আৰু হিংসাত্মক চৰমপন্থাৰ বিৰুদ্ধে যুঁজ দি যাবলৈ সংকল্পবদ্ধ। আজি দ্বিপাক্ষিক আলোচনা অনুষ্ঠিত হোৱাৰ পূৰ্বে দুশানবে প্ৰসাদত আয়োজিত এক অনুষ্ঠানত ৰাষ্ট্ৰপতি কোবিন্দক সামৰিক সন্মান প্ৰদান কৰা হয়। ৰাষ্ট্ৰপতি কোবিন্দে ৰাষ্ট্ৰপতি ৰহমানৰ সৈতে গাৰ্ড অৱ অনাৰো পৰিদৰ্শন কৰে। ত্ৰিপুৰাত অবৈধ অনুপ্ৰৱেশকাৰীক চিনাক্ত কৰাৰ বাবে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী ৰূপায়ণ কৰিবলৈ বিচৰা আবেদন এখনৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে কেন্দ্ৰৰ পৰা সমিধান বিচাৰিছে। ত্ৰিপুৰা পিপলছ ফ্ৰণ্টে ৰাজ্যখনত অনুপ্ৰৱেশকাৰীৰ চিনাক্তকৰণ কৰি NRCত ৰাজ্যখনৰ নাগৰিকসকলৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ বিচৰা আবেদন এখনৰ সন্দৰ্ভত ন্যায়াধীশ ৰঞ্জন গগৈ, ন্যায়াধীশ SK কৌল আৰু ন্যায়াধীশ KM যোছেফে আজি কেন্দ্ৰক বিষয়টোৰ সন্দৰ্ভত নিজৰ স্থিতি জনাবলৈ নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে বিংশ শতিকাৰ আগভাগৰ পৰা বাংলাদেশৰ হোৱা অবৈধ প্ৰব্ৰজনৰ সন্মুখীন হোৱা অসম হ'ল NRC প্ৰস্তুত কৰি থকা দেশৰ একমাত্ৰ ৰাজ্য। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে সংস্কৃতিয়ে সমাজ শক্তিশালী কৰে আৰু মনৰ মলিনতা দূৰ কৰে।
কালি ডিব্ৰুগড় জিলাৰ চাবুৱা বিধানসভা সমষ্টিৰ অন্তৰ্গত শিয়ালকাটি চাহ বাগিচাত অনুষ্ঠিত চাবুৱা কেন্দ্ৰীয় কৰম সন্মিলনৰ মুকলি সভাত ভাষণ দি সোণোৱালে কয় যে কষ্টকৰ দৈনিক জীৱনৰ মাজতো চাহ জনগোষ্ঠীৰ লোকসকলে পৰম্পৰাগত সংস্কৃতি জীয়াই ৰাখি বৃহত্তৰ অসমীয়া জাতিৰ প্ৰতি প্ৰশংসনীয় অৰিহণা আগবঢ়াইছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চবকা চাহ চবকা বিকাশ এই নীতিৰ আধাৰত অসম চৰকাৰে চাহ জনগোষ্ঠীকে ধৰি সকলো জাতি জনগোষ্ঠীৰ বিকাশৰ বাবে গ্ৰহণ কৰা ব্যৱস্থাসমূহৰো তেওঁ উল্লেখ কৰে। অনুষ্ঠানত ভাষণ প্ৰদান কৰি অসম চাহ মজদুৰ সংঘৰ সভাপতি তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱাৰে কয় যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পদক্ষেপৰ বাবে চাহ জনগোষ্ঠীকে ধৰি ৰাজ্যখনৰ সৰু বৰ সকলো জাতি জনগোষ্ঠীয়ে প্ৰাপ্য সন্মান লাভ কৰিছে। এই অনুষ্ঠানতে শিয়ালকাটি চাহ বাগিচাৰ 2017-18 বৰ্ষৰ চাহপাত তোলাৰ ক্ষেত্ৰত বিশেষ পাৰদৰ্শিতাৰ পৰিচয় দিয়া দুগৰাকী চাহ শ্ৰমিকক মুখ্যমন্ত্ৰীয়ে সম্বৰ্ধনা জনায়। পাছত মুখ্যমন্ত্ৰীয়ে তিনিচুকীয়া জিলাৰ ছোটা টিংৰাই চাহ বাগিচাত অনুষ্ঠিত কেন্দ্ৰীয় কৰম সন্মিলনতো অংশগ্ৰহণ কৰে। অহা নৱেম্বৰ ডিচেম্বৰ মাহত অনুষ্ঠিত হ'বলগীয়া 5 ৰাজ্য বিধানসভাৰ নিৰ্বাচনত ইলেক্ট্ৰনিক ভোটিং মেচিন আৰু ডাক বেলট পেপাৰত প্ৰাৰ্থীসকলৰ ফটো থাকিব। নিৰ্বাচন আয়োগে এই তথ্য সদৰি কৰি কয় যে একেটা সমষ্টিত একে নামৰ একাধিক প্ৰাৰ্থী থকাৰ ক্ষেত্ৰত সৃষ্টি হোৱা বেমেজালি আঁতৰ কৰাত এই ব্যৱস্থা সহায়ক হ'ব। নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যকেইখনৰ প্ৰাৰ্থীসকলক নিজৰ শেহতীয়া ফটো ৰিটাৰ্ণিং অফিচাৰক দাখিল কৰিবলৈ আয়োগে নিৰ্দেশ দিছে। ভাৰতীয় বায়ু সেনা বাহিনীয়ে আজি ইয়াৰ 86 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰিছে। এই উপলক্ষে আজি উত্তৰ প্ৰদেশৰ হিণ্ডনস্থিত বায়ু সেনা আস্থানত বাহিনীটোৰ শৌৰ্য বিক্ৰম আৰু সামৰিক কৌশল প্ৰদৰ্শন কৰি আকৰ্ষণীয় পেৰেড তথা পদাভিষেক অনুষ্ঠানৰ আয়োজন কৰা হয়। বায়ু সেনা বাহিনীৰ এয়াৰ ষ্টাফৰ মুৰব্বী চেফ এয়াৰ মাৰ্চেল বি এছ ধানুৱাই কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে। অনুষ্ঠানত ভালেসংখ্যক গণ্য মান্য ব্যক্তিৰ উপৰিও বাহিনীটোৰ প্ৰাক্তন সৈনিকসকলো উপস্থিত আছিল। Upgrading and modernizing our existing inventory of aircraft and weapon systems with the aim to equip them with latest avionics and technology so that they remain contemporary. The mid-life upgradation of Mirage 2000, MiG-29 and Jaguar fleet is already underway. The acquisition of 36 Rafale aircraft, the S-400 missile systems, Apache attack helicopters and Chinook heavy lift helicopters would further enhance our capabilities. কেন্দ্ৰীয় পেট্ৰলিয়াম দপ্তৰৰ মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে ইন্ধনৰ মূল্য বঢ়া দুটাৰ বিষয়টোলৈ ৰাজনীতি কৰাৰ বাবে বিৰোধী দলসমূহৰ কঠোৰ সমালোচনা কৰিছে। আজি নতুন দিল্লীত সাংবাদিকৰ আগত প্ৰধানে কয় যে ডলাৰৰ বিপৰীতে টকাৰ মূল্যৰ অৱনতি আৰু উপসাগৰীয় অঞ্চলত খাৰুৱা তেলৰ উৎপাদন হ্ৰাসৰ দৰে বিভিন্ন আন্তঃৰাষ্ট্ৰীয় পৰিস্থিতিত পেট্ৰলিয়াম সামগ্ৰীৰ মূল্য বৃদ্ধি পাইছে। কেন্দ্ৰই কৰ্তন কৰা 2.5 টকাৰ লগতে বিজেপি শাসিত ৰাজ্যসমূহেও নিজাববীয়াকৈ ভেট কৰ্তন কৰাৰ ফলত প্ৰতি লিটাৰ পেট্ৰল ডিজেলৰ মূল্য 5 টকা পৰ্যন্ত হ্ৰাস পাইছে। বৰ্তমানৰ আন্তঃৰাষ্ট্ৰীয় পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত জনসাধাৰণক সকাহ দিয়াৰ বাবে অনা বিজেপি শাসিত ৰাজ্য চৰকাৰসমূহেও ভেট কৰ্তন কৰিব লাগে বুলি মন্ত্ৰী প্ৰধানে সাংবাদিকক জানিবলৈ দিয়ে। সামান্য লোকক ৰাহত দিলানে কে লিয়ে ৰাজ্য চৰকাৰৰ কি মদত সে এক ৰাস্তা নিকালা হে আৰু লোকক ৰাহত মিলি ভি হে উসমে সবকো সহযোগ কৰনে কি আৱশ্যকতা থি কুছ ৰাজ্যো নে উসমে ৰাজনীতি কৰ ৰহে এছে নহি কৰনি চাহিয়ে উনকো ভি আপনে হিস্সে কি ভেট ঘটানি চাহিয়ে। ভূমিহীন লোকক ভূমিৰ পত্তা দিয়া বান গৰাখহনীয়া সমস্যাৰ স্থায়ী সমাধান, পেট্ৰল ডিজেল ৰন্ধন গেছকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য হ্ৰাস কৰা আৰু 1971ৰ ভিত্তিবৰ্ষৰ আধাৰত এখন শুদ্ধ নাগৰিকপঞ্জী প্ৰস্তুতকৰণৰ দাবীত আজি তেজপুৰত কৃষক শ্ৰমিক সুৰক্ষা সংগ্ৰাম কমিটি অসমে প্ৰতিবাদ সাব্যস্ত কৰে। সংগঠনটোৰ সদস্যসকলে তেজপুৰ কোৰ্ট চাৰিআলিত সমবেত হৈ তেওঁলোকৰ দাবীসমূহৰ সমাধানৰ বাবে বিভিন্ন ধৰ্ণাদি পৰিৱেশ উত্তাল কৰি তোলে। নামেৰি ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ প্ৰকল্প পশ্চিম অসম বন্যপ্ৰাণী সংমণ্ডলৰ উদ্যোগত আজি দিনজোৰা কাৰ্যসূচীৰে 64 সংখ্যক ৰাষ্ট্ৰীয় বন্যপ্ৰাণী সপ্তাহ উদযাপন কৰা হয়। এই উপলক্ষে পুৱা নামেৰিৰ তৰাজানত অঞ্চলটোৰ কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, বিষয়া, কৰ্মচাৰী আৰু স্থানীয় ৰাইজে হাতে হাতে বেনাৰ, ফেষ্টুন লৈ গছ থাকিলেহে মানুহ থাকিব, বন্যপ্ৰাণী চিকাৰ বন্ধ কৰক আদি বিভিন্ন শ্লোগানেৰে সজাগতা সমদল উলিয়ায়। ইয়াৰ পিছতে নামেৰি বন্যপ্ৰাণী কাৰ্যালয়ত আয়োজিত এটা অনুষ্ঠানত জিলা উপায়ুক্ত মনোজ কুমাৰ ডেকা, পশ্চিম সংমণ্ডলৰ বন্যপ্ৰাণী বিষয়া পংকজ শৰ্মা প্ৰমুখ্যে কেইবাগৰাকীও বক্তাই বনানীকৰণত অধিক গুৰুত্ব আৰোপ কৰি গোলকীয় উষ্ণতা ৰোধ কৰাৰ ক্ষেত্ৰত অৰিহণা যোগাবলৈ সকলোৰে প্ৰতি আহ্বান জনায়। চৰকাৰে বন্য জন্তুৰ আক্ৰমণৰ ফলত বিনষ্ট হোৱা শস্যৰ ক্ষতিপূৰণৰ বাবে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত পৰীক্ষামূলক ভিত্তিত কেইখনমান জিলাত এখন আঁচনি ৰূপায়ণ কৰিবলৈ সিদ্ধান্ত লৈছে। কেন্দ্ৰীয় কৃষিমন্ত্ৰী ৰাধামোহন সিঙে এই বিষয়ে প্ৰকাশ কৰি কয় যে কেন্দ্ৰই পৰীক্ষামূলক ভিত্তিত কেইবিধমান ফলমূলকো ফচল বীমা যোজনাৰ গণ্ডীলৈ আনিছে। মন্ত্ৰীগৰাকীয়ে কয় যে
পানী জমা হওয়া, ভূমিস্খলন, শিলাবৃষ্টির দরে স্থানীয়ভাবে হওয়া দুর্যোগের ফলত ব্যক্তিগত কৃষক অথবা সীমিত সংখ্যক কৃষকের শস্যের ক্ষতি পূর্বতে কেন্দ্রের শস্য বীমা আঁচনিখনের অধীনত অন্তর্ভুক্ত নাছিল যদিও এতিয়া সেইবিলাকক সামৰি লোৱাৰ বাবে নতুন ব্যবস্থা গ্রহণ করা হয়েছে। সংশ্লিষ্ট পক্ষসমূহৰ সৈতে আলোচনা সাপেক্ষে সংশোধন ঘটোৱা এই ব্যৱস্থাসমূহ এই মাহৰ পৰা ৰূপায়ণ কৰা হৈছে বুলি উল্লেখ কৰি মন্ত্ৰী সিঙে কয় যে নতুন ব্যৱস্থাৰ অধীনত কৃষকক বিনষ্ট শস্যৰ বাবদ বীমা দাবী আদায় দিয়াত বিলম্ব কৰাসকলৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থাও গ্ৰহণ কৰা হ'ব। নলবাৰী জিলাৰ চাৰিটা শিক্ষাখণ্ড পূব নলবাৰী, পশ্চিম নলবাৰী, বৰক্ষেত্ৰী আৰু বৰিগোগ বনভাগ শিক্ষাখণ্ডৰ 1248খন বিদ্যালয়ক সামৰি আজিৰে পৰা চাৰিদিনীয়াকৈ দ্বিতীয় বৰ্ষৰ প্ৰথম পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হৈছে। বিদ্যালয়সমূহৰ ভিতৰত 930খন প্ৰাথমিক, 87খন উচ্চ মাধ্যমিক আৰু 64খন মজলীয়া বিদ্যালয়। ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক মূল্যায়নৰ বাবে জিলাখনত 456গৰাকী বিভিন্ন বিভাগৰ বিষয়া, চিকিৎসক আৰু প্ৰশাসনীয় বিষয়াক বহি মূল্যায়নকাৰী হিচাপে নিযুক্তি দিয়া হৈছে। ইয়াৰ উপৰিও 108গৰাকী মণ্ডল সমন্বয়ক আৰু 1248গৰাকী প্ৰশিক্ষণপ্ৰাপ্ত নোডেল শিক্ষকক নিয়োগ কৰা হৈছে। গুৱাহাটী মহানগৰীত আগন্তুক দুৰ্গা পূজা উপলক্ষে নিৰ্মাণ কৰা পূজা মণ্ডপসমূহ ধপাত আৰু প্লাষ্টিকমুক্ত কৰাৰ বাবে জিলা প্ৰশাসনে নিৰ্দেশ দিছে। আজি গুৱাহাটী জিলা পুথিভঁৰালত মহানগৰ আৰক্ষী আয়ুক্ত, জিলা প্ৰশাসন, গুৱাহাটী পৌৰ নিগমৰ শীৰ্ষ বিষয়া আৰু দুৰ্গা পূজা সমিতিসমূহৰ আয়োজক মণ্ডলীৰ সৈতে হোৱা এখন আলোচনা সভাত এই নিৰ্দেশ দিয়া হয়। সভাত মহানগৰ আৰক্ষী আয়ুক্ত প্ৰদীপ চন্দ্ৰ হালৈয়ে দুৰ্গা পূজাৰ দিনকেইটাত সকলো কাৰ্যসূচী সুপৰিকল্পিত আৰু নিয়াৰিকৈ পৰিচালনা তথা সম্পন্ন কৰাৰ বাবে পূজা সমিতিসমূহলৈ আহ্বান জনায়। উল্লেখযোগ্য যে 21 অক্টোবৰত গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজত এদিনীয়া ক্ৰিকেট খেল অনুষ্ঠিত হ'ব। ইয়াৰ পৰিপ্ৰেক্ষিতত বিভিন্ন বিভাগৰ বিষয়া কৰ্মচাৰীসকলৰ ব্যস্ততাৰ প্ৰতি লক্ষ্য ৰাখি দশমী অৰ্থাৎ 19 অক্টোবৰৰ দিনাই দেৱী প্ৰতিমাসমূহ বিসৰ্জন দিবলৈ প্ৰশাসনৰ তৰফৰ পৰা আহ্বান জনোৱা হয়। গুৱাহাটী পৌৰ নিগমৰ আয়ুক্ত মনালিছা গোস্বামীয়ে পূজাৰ কেইদিনত শুকান আৰু ভিজা আৱৰ্জনাসমূহ পৃথকে পৃথকে ৰাখিবলৈ পূজা সমিতিসমূহক অনুৰোধ জনায়। আজি মহালয়া, পৰম্পৰাগত লোকবিশ্বাস অনুসৰি আজিৰ দিনটোতে মহিষাসুৰ মৰ্দিনী তথা মাতৃস্বৰূপিণী দেৱী দুৰ্গা মৰ্ত্যলৈ নামি আহে। ইয়াৰ লগে লগে মৰ্ত্যত শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি আৰম্ভ হয়। সমগ্ৰ দেশৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত দুৰ্গতি নাশিনী দেৱী দুৰ্গাৰ বন্দনা চণ্ডী মন্ত্ৰেৰে পৰিৱেশ মুখৰিত হৈ পৰে। গুৱাহাটীতো আজি মহালয়াৰ উৎসাহ উদ্দীপনা পৰিলক্ষিত হয়। পবিত্ৰ মহালয়া উপলক্ষে আজি ভালেসংখ্যক লোকে পূৰ্বপুৰুষৰ সোৱৰণত নদীত পিণ্ডদান কৰে। ব্ৰহ্মপুত্ৰতো আজি অনেক ভক্তই পিণ্ডদান আৰু স্নান অর্পণ আদি করে। যোৰহাটতো আজি মহালয়া উপলক্ষে শ শ লোকে পাত ভ্ৰমণ কৰিবলৈ ওলাই অহা দেখা যায় আৰু চহৰখনৰ গড়আলিত বহু লোকৰ ভিৰ হয়। কেইবাখনো পূজা সমিতিয়ে হাতীসহ শোভাযাত্ৰা উলিয়ায়। ইপিনে কৰিমগঞ্জতো আজি মহালয়া উপলক্ষে উখল মাখল পৰিৱেশৰ সৃষ্টি হয়। বৰাক নদীৰ পাৰত বহুত লোকে পূৰ্বপুৰুষৰ সোৱৰণত চণ্ডী মন্ত্ৰ পাঠ কৰি পিণ্ডদান কৰে। সমগ্ৰ জিলাখনত দেৱী দুৰ্গাক আদৰাৰ উদ্দেশ্যে ব্যাপক প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। উত্তৰ পূৰ্বাঞ্চলত মহিলা সবলীকৰণ আৰু বিদ্ৰোহী সমস্যাৰ মীমাংসা বিষয়ক আলোচনাৰে গুৱাহাটীত সপ্তদশ কমনৱেলথ সংসদীয় সন্মিলন অনুষ্ঠিত। ভাৰত আৰু তাজিকিস্তানৰ মাজত কৌশলগত সহযোগিতা আৰু অধিক শক্তিশালী কৰাৰ বাবে কেইবাখনো দ্বিপাক্ষিক চুক্তি সম্পাদন। চাহ জনগোষ্ঠীৰ লোকসকলে পৰম্পৰাগত সংস্কৃতি জীয়াই ৰাখি বৃহত্তৰ অসমীয়া জাতিলৈ প্ৰশংসনীয় অৰিহণা আগবঢ়াইছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। এই বছৰৰ শেষলৈ নিৰ্বাচন অনুষ্ঠিত হ'বলগা 5খন ৰাজ্যৰ EVM আৰু ডাক বেলট কাকতত প্ৰাৰ্থীৰ ফটো সন্নিৱিষ্ট কৰিবলৈ নিৰ্বাচন আয়োগৰ সিদ্ধান্ত। আৰু ভাৰতীয় বায়ুসেনা বাহিনীৰ শৌৰ্য, বিক্ৰম আৰু সমৰ কৌশল প্ৰদৰ্শনেৰে আজি বাহিনীটোৰ 86 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন। সন্ধিয়াৰ বাতৰি ইমানে, পৰৱৰ্তী বাতৰি কাইলৈ পুৱা 8:50 নমস্কাৰ।